Rohingyar Unuprobe. Zieg Boyankor, Homoisa Hisabe Bottoman City to Jose, our Catbur, Bisprocto Toy Timothy, Hodorikurse, Aroki, Honsara Potane. February, March, Mahot Gompaisilu, Janeke Kisuman Rohingya Manu. অসমৰ জৰিয়তে ভাৰতৰ ভিন্ন ভিন্ন প্ৰান্ত জগত গৈ আছে নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ সম্প্ৰচাৰলৈ স্বাগতম জনাইছো মই ৰশ্মিতাই এক গুৰুত্বপূৰ্ণ প্ৰসংগ আজি লৈ আহিছো কিয়া হৈছে ৰোহিংগিয়াৰ অনুপ্ৰৱেশ যি এক ভয়ংকৰ সমস্যা হিচাপে বৰ্তমান চিহ্নিত হৈছে আৰু কেতবোৰ বিস্ফোৰক তথ্য ইতিমধ্যে সদৰি কৰিছে আৰক্ষী সঞ্চালক প্ৰধানে ৰোহিংগিয়াৰ অনুপ্ৰৱেশক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰ কেনেদৰে ৰোহিংগিয়াৰ অনুপ্ৰৱেশ ঘটিছে কিয়া শুনিলে আপুনিও আচৰিত হৈ পৰিব ভাৰতত প্ৰতিটো দিনতে 20ৰ পৰা 25 জন ৰোহিংগিয়াৰ অনুপ্ৰৱেশ ঘটিছে আৰু শুনি আচৰিত হ'ব যে ত্ৰিপুৰা সীমান্তৰে ভাৰতত প্ৰৱেশ ঘটে ৰোহিংগিয়াৰ আৰু ভাৰতৰ বিভিন্ন প্ৰান্তলৈ ৰোহিংগিয়াৰ আগমন ঘটে ত্ৰিপুৰা সীমান্তৰে ভাৰতত প্ৰৱেশ কৰে ৰোহিংগিয়াই আৰু ৰোহিংগিয়া অনুপ্ৰৱেশক লৈ কেতবোৰ বিস্ফোৰক তথ্য সদৰি কৰিছে ডিজিপি জিপি সিংহে মানুহখিনি যিখিনি বাংলাদেশৰ পৰা আহি আছে এইখিনি কৰবা কৰবা য'ত য'ত বৰ্ডাৰত সিহঁতে সুবিধা পায় তাৰ পৰা এণ্টাৰ কৰে ত্ৰিপুৰাত ত্ৰিপুৰাৰ পৰা এণ্টাৰ কৰি ট্ৰেইনেদি সিহঁতে অসমৰ জৰিয়তে ভাৰতৰ ভিন্ন ভিন্ন প্ৰান্তত যায় অসম আৰক্ষীৰ তদন্তত আহিছে কেতবোৰ ভয়ংকৰ তথ্য যে কেনেদৰে একাংশ দালালে কেৱল টকাৰ বিনিময়তে এইসকল অনুপ্ৰৱেশকাৰীক ৰোহিংগিয়াক ভাৰতত প্ৰৱেশ কৰিবলৈ সুবিধা কৰি আহিছে কেনেদৰে সুবিধা প্ৰদান কৰিছে সেয়া সদৰি কৰিছে ডিজিপিয়ে প্ৰচেছটো এনেকুৱা হয় যে কিছুমান সিহঁতৰ যিটো দালাল আছে এইটো বাংলাদেশত আছে বাংলাদেশৰ দালালকেইটাই সিহঁতক ত্ৰিপুৰাত যিখিনি দালাল আছে তেওঁলোকক পাছ অন কৰি দিয়ে ত্ৰিপুৰাৰ দালালখিনিয়ে কিছুমান ফেক ডকুমেণ্ট সিহঁতৰ কাৰণে বনাই দিয়ে যেনেকৈ ধৰক আধাৰ কাৰ্ড আছে পেন কাৰ্ড আছে লোকেল কিবা আই ডি কাৰ্ড আছে সেই এইখিনি আই ডি কাৰ্ড লৈ তেওঁলোকে ট্ৰেইনৰ জৰিয়তে ভাৰতৰ ভিন্ন ভিন্ন প্ৰান্তত যায় তাত গৈ সিহঁতে ছেটল হয় ছেটল হওঁতে যে যিখিনি সিহঁতক হেল্প লাগে সেইটো এই ষ্টেটত থকা ৰাজ্যত থকা যিখিনি দালাল আছে তেওঁলোকে সিহঁতক হেল্প কৰি দিয়ে ইতিমধ্যে পোহৰ আহিছে যে ত্ৰিপুৰা সীমান্তৰেদি অনুপ্ৰৱেশ ঘটে এইসকল ৰোহিংগিয়াৰ আৰু ত্ৰিপুৰাতে একাংশ দালালে কেৱল টকাৰ বিনিময়তে ভুৱা নথি পত্ৰ তেওঁলোকৰ হাতত প্ৰদান কৰে আৰু সেই ভুৱা নথি পত্ৰৰে অসমেদি ৰেলেৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ আৰু ভাৰতৰ বিভিন্ন প্ৰান্তলৈ আগমন ঘটে বা অনুপ্ৰৱেশ ঘটে এইসকল ৰোহিংগিয়াৰ আৰু সেই ভুৱা নথি পত্ৰৰে ৰেলেৰে অসমেদি বিভিন্ন স্থানলৈ লৈ যোৱা হয় এইসকল ৰোহিংগিয়াক অসম আৰক্ষীৰ স্পেচিয়েল টাস্কফৰ্কৰ যি অভিযান চলিছিল সেই অভিযানত কেতবোৰ বিস্ফোৰক তথ্য ইতিমধ্যে আহিছে পোহৰলৈ যোৱা কেইদিনৰ ভিতৰত 12জন মানুহ আৰেষ্ট কৰিছোঁ য'ৰ ভিতৰত 2জন বাংলাদেশীও আছে আৰু এতিয়া ফাৰ্দাৰ তদন্ত চলি আছে আমি আৰু নাম পাইছোঁ যিখিনি সিহঁতৰ দালাল অসমৰ বাহিৰত আছে মানে ত্ৰিপুৰাখিনিতো আমি আৰেষ্ট কৰিছোঁ আৰু ত্ৰিপুৰাত কেইটামান আৰেষ্ট কৰিবলৈ বাকী আছে বাকী ধৰক জম্মু কাশ্মীৰত আছে দিল্লীত আছে তাৰপিছত মহাৰাষ্ট্ৰত আছে কৰ্ণাটকা আছে এইখিনি আমি ফাইনেল কৰি আছোঁ দুই এদিনৰ ভিতৰত সেই লিষ্ট ফাইনেল হোৱাৰ পিছত আমি এইখিনি ষ্টেটতো আমাৰ অসম পুলিচৰ এছ টি এফৰ টীমটো পঠাই দিম পঠাই সিহঁতকো যিমানখিনি আমি পাওঁ সেইকেইটাক ধৰি আনিম বাংলাদেশৰ দালাল চক্ৰ এই যি অনুপ্ৰৱেশকাৰী ঘটনা বা যি চক্ৰ তাত জড়িত হৈ পৰিছে অৰ্থাৎ ভুৱা নথি পত্ৰ প্ৰদান কৰাটো জড়িত হৈ পৰিছে বাংলাদেশৰ একাংশ দালাল চক্ৰ আৰু ইতিমধ্যে আৰক্ষীৰ হাতত পৰিছে এখন তালিকা য'ত 50জনকৈ দালালৰ নাম আহি পৰিছে আৰু দালালসকলে কেনেদৰে কাম কৰে তাৰো এখন তালিকা ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে আৰু বিভিন্ন প্ৰান্তত আৰক্ষীৰ যি তদন্ত প্ৰক্ৰিয়া সেয়া অব্যাহত আছে আৰু অসম আৰক্ষীয়ে ইতিমধ্যে ভাৰতৰ সীমান্ত সুৰক্ষা বাহিনী ত্ৰিপুৰা আৰক্ষী আৰু বাংলাদেশ আৰক্ষীৰ সৈতে যোগাযোগ কৰিছে এই অনুপ্ৰৱেশ ৰোধৰ বাবে কিন্তু অসম আৰক্ষী এতিয়াও নিশ্চিত নহয় যে অৰ্থনৈতিক কাৰণত নে সন্ত্ৰাসবাদৰ বাবে ভাৰতত প্ৰৱেশ ঘটিছে অনুপ্ৰৱেশকাৰী আমাৰ কাৰণে যিটো চিন্তাৰ বিষয় হৈছে যে সিহঁতে ত্ৰিপুৰাত এণ্টাৰ কৰিলেও সিহঁতে অসমৰ জৰিয়তে ভাৰতৰ ভিন্ন ভিন্ন প্ৰান্তত গৈ আছে এইকাৰণে আমাৰো এটা দায়িত্ব আছে এইটো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বাৰে বাৰে কৈ আছে যে যেনেকৈ নহওক সেইটো অসমৰ জৰিয়তে ড্ৰাগছ হওক ৰোহিংগিয়া হওক সেইটো যোৱাটো বন্ধ কৰিব লাগিব আমি সেইটো কাৰণে দৃঢ় প্ৰতিজ্ঞ যে এইটো আমি বন্ধ কৰিম আৰু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ মতে আৰু আগন্তুক দুটা দিন তিনিটা দিনৰ ভিতৰতে সকলো তথ্য স্পষ্ট হৈ পৰিব আৰু তেতিয়া হয়তো অধিক তথ্য লাভ কৰা যাব ইতিমধ্যে এছ টি এফে কেন্দ্ৰীয় চোৰাংচোৱা সংস্থাৰ সৈতে যোগাযোগ কৰিছে আৰু এখন তালিকা তেওঁলোকে প্ৰস্তুত কৰিছে যিখন তালিকা ইতিমধ্যে তেওঁলোকে লাভ কৰিছে য'ত দেশত কোন কোন প্ৰান্তত অনুপ্ৰৱেশকাৰীৰ আগমন ঘটিছে বা ৰোহিংগিয়া প্ৰৱেশ ঘটিছে সেই সন্দৰ্ভত স্পষ্ট তথ্য তেওঁলোকে লাভ কৰিছে আৰু কেইটামান দিনৰ ভিতৰতে তেওঁলোকে এছ টি এফে সেইসমূহ ৰাজ্যলৈ গৈ তাত তদন্ত বা এই অভিযান আৰম্ভ কৰিব
আমার উদ্দেশ্যটো মেইন সেইটো হল যে আমি অনাগত দিনবোৰত সেই নেটৱৰ্কটো কমপ্লিটলি ধ্বস্ত কৰি দিব বিচাৰিছোঁ যেটোকে অসমৰ জৰিয়তে ৰোহিঙ্গিয়া মানুহটো ভাৰতৰ কোনো অঞ্চলত যাব নোৱাৰে আৰু এনেদৰে অসমৰ মাজেৰে ৰোহিঙ্গিয়াৰ প্ৰৱেশ ঘটা ঘটনাটোৱে এতিয়া উদ্বিগ্ন কৰি তুলিছে ৰাজ্য চৰকাৰকো আৰু এই সন্দৰ্ভত স্পেচিয়েল টাস্ক ফৰ্চে অতি শীঘ্ৰে তদন্ত আৰম্ভ কৰিবলৈ আহ্বান জনোৱা হৈছে আৰু যি দালাল চক্ৰ এই সমগ্ৰ ৰোহিঙ্গিয়া অনুপ্ৰৱেশকাৰী ঘটনাত জড়িত হৈ পৰিছে সেই চক্ৰক অতি শীঘ্ৰে চিনাক্ত কৰি এই চক্ৰ উৎখাত কৰিবলৈ সচেতন মহলে এতিয়া দাবী উত্থাপন কৰিছে।